हाय गाइस वेलकम एंड वेलकम बैक टू माय चैनल। आज ये वीडियो तो मैं आपन लोगों को अहोम टाई अहोम भाषा और थाईलैंड और थाई भाषार माजत बहुत सिमिलरिटी আছে और तार भीतर मैं सिमिलर वर्ड्स किटा आपन लोगों आगत আজি কপলে যাম। स्टार्ट करूने आहा फर्स्ट वर्ड तो হৈছে ভাত। ভাত তো টাই অহোম ভাষা আর থাই ভাষা দুইটাতে খাও বলি কোয়া হয়। খাও কিন খাও। সেকেন্ড তো হৈছে পানি। পানি তো টাই অহোম ভাষা তো আর থাই ভাষা দুইটাতে নাম বলি কোয়া হয়। নাম। আর থার্ড তো হৈছে পি। পি মানে হৈছে বছর। এটো টাই অহোম হকলেও আর থাই হকলেও দুইটাকে একটা ওয়ার্ডে ইউজ করে। দুইটা একটা ওয়ার্ডে ইউজ করে। মানুহটো তাই সকলেও আৰু ঠাই সকলেও দুইসকলে কয়নি আইহোম সকলেও আৰু ঠাই সকলেও মানুহটো কোন বুলি কয়। কোন বুলি মানে তাই আহোম সকলে কয়। অকণমান সিমিলাৰ হয়। ঠাই সকলে খুন বুলি কয়। মোৰ প্ৰিসাইজলি ক'বলৈ গ'লে খুন বুলি কয়। পানী পালোঁ ভাত পালোঁ এতিয়া জানিব লাগিব নহয় মাছক কি কয়। মাছক কয় প্লা বুলি কয় বা পা বুলি কয়। তাই আহোম আৰু ঠাই ভাষা দুইটাতে পা বা প্লা বুলি কোৱা হয়। তাৰপিছত ভাতো পালোঁ পানীও পালোঁ এতিয়া মাছো পালোঁ এতিয়া যে খাই ভাল লাগিল সেইটো ভাল বুলি ক'ব লাগিব নহয়। এতিয়া ভালটোক কি বুলি কয়। ভালটোক কৈছে দি। তাই সকলেও আৰু ঠাই সকলেও দুইটাকে দুইটা ভাষাতে দি বুলি কয়। দি কলা। মোৰ চুলিখিনি কি ৰঙৰ হয় বাৰু কলা হয়নে। অঁ কলা ৰংটো মই যদি এতিয়া ঠাই ভাষাত ক'ব বিচাৰোঁ বা তাই আহোম ভাষাত ক'ব বিচাৰোঁ তেনেহ'লে সেইটো ক'ব লাগিব মোৰ চুলিখিনি দাম ৰঙৰ চি দাম ৰং। কলা ৰংটোক চি দাম বুলি কোৱা হয়। তাৰপিছত আছে আৰু বহুতো ৱৰ্ড আছে কিন্তু মই আপোনালোকক তাতকৈ আগত তাই আহোমসকলৰ জাতীয় সংগীতটো শুনাব বিচাৰোঁ। লগতে শুনি যাব দেই। ভাল লাগিল নে জাতীয় সংগীতটো। আহক এতিয়া আমি কণ্টিনিউ কৰোঁ বাকী পাঁচটা শব্দ। পাঁচটা হৈছে খোৱা যোৱা হোৱা আৰু বহা আৰু আহা। খোৱা যোৱা হোৱা বহা আহা এইকেইটা হৈছে
কই দাম খোয়াটো কয় কিন মই আজি অকল খোয়া কথা কৈ আছো ন খোয়াটো কিন বুলি কয় দুইটা ভাষাতে তাই আহোম সকলেও আৰু থাই সকলেও কিন বুলি কয় তাৰ পিছত জুৱাটো হৈছে পাই এ পাই পাই জুৱা পাই তাৰ পিছত হুৱা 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 জুৱা হুৱাটো কোৱা হয় নন নন বহাটোক কয় নাং মই এতিয়া বহি আছোঁ নাং নাং মই যদি কাৰোবাক মাতোঁ তেনেহ'লে আহা আহা নাং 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 বুলি তাৰপিছত আহা বহিবলৈ কাৰণে এতিয়া মাতিব লাগিব আহা বুলি আহাটো কেনেকৈ কওঁ আহাটো হৈছে মা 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 আহা ইয়াত বহাহি নাং নাং এইকেইটাই হৈছে টাই আহোম আৰু থাইসকলৰ মাজত থকা চিমিলাৰ কমন ৱৰ্ডছ আৰু আপোনালোকে যদি জানে তেনেহ'লে কমেণ্ট কৰি জনাব মোক আৰু ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব বাই বাই